নমস্কাৰ মনকল মই হিৰো আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে মনকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম Oppo Reno 3 Pro স্মাৰ্টফোনটোৰ বিষয়ে যেটো 2 মাৰ্চৰ দিনা কোম্পানী ইণ্ডিয়াত লঞ্চ কৰি দিছিলে মনকল আজিৰ এই ভিডিঅ'টোত আমি এই স্মাৰ্টফোনটোকে চাম ইয়াৰ স্পেচিফিকেশন সমূহক চাম আৰু ইয়াৰ দামক চাম আৰু কথা পাতিম যে ইমান দামত এই স্মাৰ্টফোনটো কিনা এটা ভাল অপচন হ'ব নে নহ'ব তাৰ বিষয়ে মনকল প্ৰথমতে যদি আমি Oppo Reno 3 Pro স্মাৰ্টফোনটোক চাও ধুনিয়া ধৰণৰ এটা স্মাৰ্টফোন হয় ধুনিয়া ধৰণৰ ডিজাইন দেখিব কোৱাড কেমেৰা সেটআপৰ সৈতে ৰিয়াৰটো বহুতেই ধুনিয়া গ্লোসি দেখিব বহুতেই ধুনিয়া ধৰণৰ জিলিকি থকা ৰিয়াৰ হয় বাট এইটো গ্লাছ নহয় এখন পলিকাৰ্বনেট হয় কিন্তু ধুনিয়া ধৰণৰ ভাল কোৱালিটিৰ প্লাষ্টিক ব্যৱহাৰ কৰা হৈছে লগতে যদি আমি কথা কওঁ ফ্ৰণ্টটো ডুৱেল পাঞ্চলৰ লগতে ডাঙৰ ডিসপ্লে এখন দেখিব ডাঙৰ স্ক্ৰিন এখন দেখিব একেবাৰে কম বেজেলস দেখিব একেবাৰে কম চিন দেখিব ধুনিয়া ধৰণৰ ডাঙৰ ডিসপ্লে হয় এখন 6.7 ইঞ্চৰ ডিসপ্লে হয় যত আপোনালোকে ফুল এইচডি প্লাস ৰিজল্যুশন পাব মানে 1080x2400 ৰিজল্যুশন পাব সুপাৰ AMOLED ডিসপ্লে হয় আৰু ইয়াতে যদি আপুনি Amazon Prime বা যিকোনো অনলাইন সাইটৰ পৰা যদি ভিডিও চাই তেনেহলে এই ডিসপ্লেখনত আপোনালোকে ধুনিয়া ধৰণৰ experience পাব ইয়াতে যদি আমি ইন্টাৰনেলছৰ কথা কওঁ Android 10 পাব যত আপোনালোকে কালাৰ্ছ OS 7 অৰ লেয়াৰিং দেখিবলৈ পাব যদি প্ৰসেসৰৰ কথা কওঁ MediaTek Helio P95 প্ৰসেসৰ লগোৱা হৈছে যেটো MediaTek Helio P90 প্ৰসেসৰৰ আপগ্ৰেডেড ভাৰ্জন আৰু যদি আমি ইয়াক কম্পেয়াৰ কৰো Snapdragon প্ৰসেসৰৰ লগত তো Snapdragon 730 প্ৰসেসৰটোৰ সমান ইয়াৰ পাৰফৰম্যান্স আপোনালোকে পাব অনটু মাৰ্কত যদি কথা কওঁ 2,22,000 আশে-পাশে অনটু মাৰ্ক আপোনালোকে দেখিবলৈ পাব আৰু যদি কথা কওঁ ইয়াত PUBG চলিব নে নচলিব হাই সেটিংত PUBG চলিব কিন্তু ল্যাগ দেখিব পাৰে কিন্তু মিডিয়াম সেটিংত যদি আপুনি PUBG খেলে স্মাৰ্টফোনটোত সকলোতকৈ ধুনিয়া ধৰণৰ পাৰফৰম্যান্স এই স্মাৰ্টফোনটোত আপোনালোকে পাব 8GB RAM পাব আৰু ইয়াতে 128 আৰু 256 GB ষ্টৰেজৰ অপচন আপোনালোকে দেখিবলৈ পাব আৰু এই ষ্টৰেজটোক আপোনালোকে বঢ়াব পাৰিব যাৰ কাৰণে আপোনালোকে ডেডিকেটেড স্লট পাব এতিয়া যদি এই স্মাৰ্টফোনটোৰ হাইলাইটেড ফিচাৰ ইয়াৰ কেমেৰাৰ কথা কওঁ ইয়াত আপোনালোকে 64 মেগাপিক্সেলৰ সৈতে কোৱাড কেমেৰা সেটআপ দেখিব যাৰ প্ৰাইমাৰী কেমেৰাটো হ'ল 64 মেগাপিক্সেলৰ aperture f1.8 থকা 13 মেগাপিক্সেলৰ টেলিফটো লেন্স পাব aperture 2.4 থকা 8 মেগাপিক্সেলৰ আল্ট্ৰা ওৱাইড পাব 119.9 ডিগ্ৰী ফিল্ড ভিউ থকা আৰু 2 মেগাপিক্সেলৰ মোনো লেন্স পাব ইয়াতে আপোনালোকে 5x হাইব্ৰিড জুম আৰু 20x ডিজিটেল জুমৰ সুবিধাও পাব ইয়াতে সকলোতকৈ ডাঙৰ ফিচাৰ হয় ইয়াৰ সেলফি কেমেৰা সেলফিত আপোনালোকে প্ৰথমবাৰৰ বাবে 44 মেগাপিক্সেলৰ কেমেৰা পাবলৈ গৈ আছে ইয়াতে আপোনালোকে ডুৱেল কেমেৰা পাব যাৰ প্ৰাইমাৰী কেমেৰাটো হ'ল 44 মেগাপিক্সেলৰ aperture 2.4 থকা সেকেন্ডাৰী কেমেৰা বা ডেপথ সেন্সৰটো হ'ল 2 মেগাপিক্সেলৰ aperture 2.4 থকা ব্যাটাৰী যদি কথা কওঁ 4025 mAh ব্যাটাৰী পাব 30 ওয়াটৰ ফাষ্ট চাৰ্জিং মানে বুক 4.0 সাপোৰ্টৰ সৈতে 4G VoLTE Wi-Fi Bluetooth GPS USB Type-C নিচিনা কানেক্টিভিটি অপচন সমূহ পাব সকলো ধৰণৰ সেন্সৰছৰ লগতে ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট সেন্সৰ 3.0 দেখিব যেটোৱে আপোনাৰ ফোনটো বহুত কম সময়তে একেবাৰে সোনকালে আনলক কৰি দিব এতিয়া যদি আমি কথা কওঁ এই স্মাৰ্টফোনটোৰ দামৰ 8GB আৰু 128GB যেটো ভেৰিয়েন্ট হেতু দাম ৰখা হৈছে 29,990 মানে 30,000 টকা 10 টকা এটা কম 8GB 256GB যেটো ভেৰিয়েন্ট হেতু দাম ৰখা হৈছে 32,990 মানে 33,000 টকা 1 টকা এটা কম কিন্তু ইয়াতে কথাটো হ'ল যে 8GB 256GB যেটো ভেৰিয়েন্ট হেতু কেতিয়াৰ পৰা ইণ্ডিয়াত সেলত আহিব হেতুৰ কথা কোৱা হোৱা নাই বাট যেটো 8GB 128GB যেটো দাম 30,000 টকা হেতু আপোনালোকে 6 মাৰ্চৰ পৰা কিনিবলৈ পাব এতিয়া যদি আমি কথা কওঁ এই স্মাৰ্টফোনটো কিনা ভাল অপচন হ'ব নে নহ'ব মনল ইয়াতে যদি আমি ইয়াৰ ডিজাইন চাও ইয়াৰ যদি ডিসপ্লে চাও বহুতেই ধুনিয়া ধৰণৰ ফোন হয় কেমেৰাটো যদি চাও বহুতেই ধুনিয়া ধৰণৰ হয় প্ৰসেসৰ ওয়াইজ মই ইমান বেছি স্যাটিসফাইড নহলো কাৰণ এই প্ৰসেসৰটো Snapdragon 730 ৰ সমান আৰু Snapdragon 730 প্ৰসেসৰ থকা স্মাৰ্টফোনও আপোনালোকে জানে যে 20,000 আশে-পাশে পায় আৰু 30,000ত Reno 3 Pro 2 লোৱাটো মোৰ কাৰণে ইমান বেছি স্যাটিসফাইং যেন নালাগিল তথাপিও যদি আপোনাৰ প্ৰায়োৰিটি কেমেৰা হয় আপোনাৰ প্ৰায়োৰিটি যদি সেলফি হয় তেনেহলে 30,000 টকা দি Oppo Reno 3 Pro স্মাৰ্টফোনটো আপুনি ল'ব পাৰে লগতে যদি আপুনি কেমেৰাৰ লগতে আৰু বেলেগ সকল বস্তু যেনে পাৰফৰম্যান্স বা বিল্ড কোৱালিটি বা যদি আপুনি গ্লাছ ৰিয়াৰ বিচাৰে তেনেহলে মোৰ মতে আপোনালোকে ইয়াতকে কম দামত বেলেগ স্মাৰ্টফোন পাই যাব তথাপিও যদি আপোনাৰ প্ৰায়োৰিটি কেমেৰা হয় আৰু
চেলফি বিশেষকৈ যদি হয় তেনেহ'লে 30,000 টকাত Oppo Reno 3 টো আপোনাৰ কাৰণে 3 Pro টো আপোনাৰ কাৰণে এটা ভাল অপশ্যন হ'ব পাৰে কমেণ্টত মোক জনাওক যে Oppo Reno 3 Pro টো আপোনালোকে কেনেকুৱা পাইছে আপোনালোকে ইয়াক 30,000 টকাত কিনাটো ছাপোৰ্ট কৰে নে নকৰে যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব নিজৰ বন্ধুসকললৈ শ্বেয়াৰ কৰিব যদি ভিডিঅ'টো চাইছে ফেচবুকত আমাৰ পেজটো লাইক কৰি ল'ব যদি চাইছে ইউটিউবত তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে এয়াই ধন্যবাদ জয় আই অসম